Hello friends, welcome to the Homiabori Moina channel or Anata video. Aru Aziloesu Perata recipe, Hook Hose Bonabo Paribo, Aru Boot Combos Tulage, Aru Logote, Apnalike, Guest Nozuloko, Bonabo Paribo, Tenehole Boloxon, Moino Keneko, Bonalu Silo. প্রথমতে লাগিব মেরিগোল্ড বিস্কুট এই বিস্কুটখিনি মই অকনমান টুকুরা টুকুরি কৰি লৈছো আৰু লগতে লৈছো চেনি এতিয়া মই চেনি আৰু বিস্কুটখিনি মিক্সিত গুড়ি কৰি লম এয়া মই বিস্কুটখিনি গুড়ি কৰি ললো আৰু লগতে চেনিখিনিও গুড়ি কৰি ললো চেনিখিনি খুব মিহি কৰিব যদি মিহি নহয় তেনেহলে আপোনালোকে চালি লবও পাৰে আৰু এতিয়া লম এখন কাহি আৰু তাতে মই বিস্কুটৰ গুড়াখিনি বাকি লম আৰু তাৰ পাছতে ইয়াতে যিখিনি চেনি গুড়ি কৰি লৈছো সেইখিনিও মিলাই লম ইয়াৰ পাছতে ডিম ইয়াত মই অকণমান আমুল বাটাৰ মোৰ তাত আছিলে সেইকাৰণে অকণমান ডিম যদি নাথাকে নিদিলেও কোনো কথা নাই কিন্তু এটা বস্তু দিবই লাগিব যেটো হৈছে ঘি ঘিটো নিদিলে সোৱাদটো একেবাৰে বেয়া হ'ব সেইকাৰণে ঘি দিবই লাগিব এয়া মই ঘি লৈছো আৰু লগতে এক চামুচৰ অলপ কম মই ঘি দি দিম কাৰণ মই বিস্কুট বহুত কম লৈছো সেইকাৰণে ঘিটো অলপমান দিছো আৰু ইয়াৰ পাছতে লাগিব অলপমান গৰম পানী কুহুমিয়া গৰম পানী অকণমান লৈ লৈছো আৰু এইখিনি ভালদৰে মিক্স কৰি গৰম পানীৰে অলপ অলপ দি এইখিনি মঠি লম এইয়া চাকচোন মই মঠি আছো ভালদৰে মঠিব লাগিব এয়া হোৱাই নাই আৰু মঠিব লাগিব আৰু এয়া চাকচোন এইটো ইমান ধুনীয়া হৈ গৈছে এনেদৰে লৈ ল'ব লাগিব আৰু তাৰ পাছতে ইয়াৰ পৰা এটা টুকুৰা লৈ লৈছো আৰু ভিডিঅ'ত দেখুৱা ধৰণে এনেকৈ পেৰাৰ দৰে বনাই ল'ব এয়া মই বাকীকেইটাও তেনেদৰে বনাই ল'লো আৰু ইয়াৰ পাছতে মই এয়া লৈছিলোঁ কাজু বাদাম মোৰ তাত আছিলে সেইকাৰণে সৰু সৰুকৈ কাটি লৈছোঁ যদি বেলেগ আপোনালোকৰ তাত বাদাম থাকে তেনেহ'লে সেইবোৰো দি ল'ব পাৰে আৰু এয়া ওপৰত মই এনেকৈ সজাই দিছোঁ আৰু তাৰ পাছতে এই বাকী থকা বিস্কুটৰ এইখিনি এতিয়া মই এইখিনি লাডু বনাম এই যিখিনি বাকী থাকিলে বিস্কুটৰ মিশ্ৰণ সেইখিনি মই লাডু বনাম আৰু লৈছোঁ মই এয়া হৈছে নাৰিকল আৰু চেনি দি ভাজি থৈছিলোঁ আগতেই তাৰ পাছতে ইয়াৰ পৰা এটা লাডু লৈ লৈছোঁ আৰু এনেদৰে অকণমান গাঁত নিচিনা কৰি দি তাৰ ভিতৰত মই নাৰিকলখিনি সুমুৱাই দি এটা লাডুৰ দৰে বনাই ল'ম এয়া চাওকচোন মই লাডুকেইটাও বনাই ল'লোঁ লগতে পেৰাকেইটাও আৰু এতিয়া অলপমান নাৰিকল বাঢ়ি গৈছিলে সেইকাৰণে মই লাডুকেইটাৰ ওপৰত সানি দিম যাতে দেখিবলৈও ভাল লাগে আৰু খাবলৈতো ভাল লাগিবই বাৰু এয়া আমাৰ লাডু আৰু পেৰা ৰেডি হৈ গৈছে খুব সহজ আৰু কম বস্তুৰে বনাব পাৰে আপোনালোকে দেখিলেই
সো বনাই খাবসুন ঘরত বহুত ভাল লাগে মই অলপমান বনাইছিল কিন্তু কেনেকুয়া হয় ভাবিছিল কিন্তু খাবলে বহুত ভাল হছিল আকো এবার বনাই সাম আর ভিডিওটো কেনেকুয়া লাগিলে কমেন্ট করি জানাবো লগতে চ্যানেলটো যদি এতিয়াও সাবস্ক্রাইব করা নাই তেনেহলে প্লিজ চ্যানেলটো সাবস্ক্রাইব করি বেল আইকনটো টিপি দিব তেতিয়াই মোর নোটিফিকেশন বুর পাই থাকিব আর সাবসুন মোর যদি আগর ভিডিও বুর সোয়া নাই আজিলে বিদায় লৈছো তেনেহলে আহি আছো এটা নতুন ভিডিও লৈ বাই বাই।